গুড মৰ্ণিং ফ্ৰেণ্ডছ, আপোনালোক সকলোকে মোৰ এন বি ইণ্ডিয়া চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি নৱমী পূজাৰ সকলোকে স্বাগতম জনাইছোঁ। শুভেচ্ছা থাকিল নৱমী পূজাৰ। বৰ্তমানতো আমি এতিয়া ৰুমতে আছোঁ, কিন্তু পূজা চাবলৈ যাব পৰা নাই। যাব পৰা নাই মানে কি, ডিউটি আছে ন, 2 বজাৰ পৰা ডিউটি আছে ছেকেণ্ড শ্বিফ্ট। পূজা চাবলৈ যাব নেকি, ইয়াতে পূজাৰ একো আয়োজন নাই, মুঠতে কোম্পানীত পূজা পাতল কৰে। যাম 2 বজাত কোম্পানী যাম, তাত বাৰু কি দিয়ে, মিঠাই মিক্সাৰ কিবা দিব চাগে, দিব চাগে মানে কম্পালচৰি দিয়ে, প্ৰতি বছৰে দিয়ে। আৰু গিফ্ট বাগৰা দিয়ে, কি দিয়ে বাৰু আপোনালোকক দেখাম, কেনেকুৱা গিফ্ট দিয়ে, কেনেকুৱা মিঠাই দিয়ে আপোনালোকৰ আগত দেখাম বাৰু, এইবোৰ ভিডিঅ' কৰি দেখাম মই। আৰু পূজা বুলি ক'লেতো জেলেপিয়ে মেইন আৰু, নহয় জানো আপোনালোকে জেলেপি দিছে, মোৰতো জিভা পানী পৰি গৈছে একেবাৰে। ফ্ৰেণ্ডছ, তোমালোকক বহুত মিছ কৰিছোঁ, বহুত মিছ কৰিছোঁ। ঘৰত থকা হ'লেতো পূজা চালোঁ হয়, অলপ ঘূৰিলোঁ হয়, ফ্ৰেণ্ডছৰ লগত মিঠাই কিবা কিনি খালোঁ, জেলেপি খালোঁ, বহুত মিছ কৰি আছোঁ ফ্ৰেণ্ডছ, বহুত মিছ কৰি আছোঁ। প্লিজ আপোনালোকে নাপাহৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট কৰিব প্লিজ, অলপ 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 ছাপৰ্ট কৰিব। মোৰ লগতে থাকে, মোৰ বন্ধু হয়, তেখেতৰ এটা চেনেল আছে, প্লিজ তেখেতকো ছাপোৰ্ট কৰিব। মই কালি এডাল ট্ৰাইপড অৰ্ডাৰ কৰিছিলোঁ, আহি গ'ল অলৰেডি, সেইডাল লগাই ভিডিঅ' বনাই আছোঁ বৰ্তমান, আপোনালোকক দেখাই আছোঁ ট্ৰাইপডডাল কেনেকুৱা, চাওকচোন এবাৰ। মই যে কৈছিলোঁ ট্ৰাইপডডাল বুলি, সেইডালে হয় ভাল কোৱালিটিটো, ধুনীয়া হয়, একদম ধুনীয়া, আপুনি য'তে পাৰে ত'তে লগাই পেলাই ভিডিঅ' বনাব পাৰে, ধুনীয়া হয়। আৰু এইটো এনেকৈ কৰি খেলাব পাৰে, খেলাব পাৰে, বহুত ভাল, কোৱালিটিটো বহুত ভাল আছিল। আজি মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, বাই বাই। আৰু নৱমী পূজাৰ সকলোকে সকলোলৈকে